সাংবাদিক বন্ধু বান্ধৱীসকল আজি আমাৰ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয় অসম বিধানসভাৰ চলিত অধিৱেশনত অসম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন এক্ট নামে এখন আইন অনা হ'ব যাৰ জৰিয়তে অসমত বৰ্তমান চলি থকা কোচিং ইনষ্টিটিউটসকলক বা কোচিং ইনষ্টিটিউটবিলাকক এটা ব্যৱস্থাৰ মাজলৈ অনাৰ বাবে প্ৰচেষ্টা কৰা হ'ব যিটো মাছৰুম গ্ৰ'থ অফ কোচিং ইনষ্টিটিউট বুলি কোৱা হয় যেনেকৈ হকে বিহকে খুলিছে তাক অলপ নিয়ন্ত্ৰণ কৰি তাক অলপমান নিয়ন্ত্ৰণ কৰি আমি এখন আইন বিধানসভাত প্ৰস্তুত কৰিম কোকৰাঝাৰ ইউনিভাৰ্চিটি এক্টত সামান্য সংশোধন হ'ব আৰু আজি দুটা মেগা ইণ্ডাষ্ট্ৰিয়েল পাৰ্কৰ কাৰণে কেবিনেটে উদ্যোগ বিভাগক কামৰূপ আৰু মৰিগাঁৱত কিছু ভূমি আৱণ্টন কৰে আমাৰ যিখন ভেটেনাৰী আৰু ফিছাৰী ইউনিভাৰ্চিটি আইন আমি সদনত যোৱাবাৰ পাছ কৰিছিলোঁ কিছু ব্যৱহাৰিক অসুবিধা থাকি গৈছিলে ষ্টাবৰ আৰু অষ্টাবৰ সম্পত্তি এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু নতুন ইউনিভাৰ্চিটিখনৰ মাজত বিতৰণৰ সম্পৰ্কত সেইকাৰণে এই সকলো যাতে কোনো বিবাদ নহয় তাক সামৰণি মাৰি আমি এই আইনখনৰ এটা এমেণ্ডমেণ্ট আনিছোঁ যাতে আমাৰ দুইখন বিশ্ববিদ্যালয়ৰ মাজত কোনো বিতৰ্ক নাথাকে মই বহুদিন আগৰ পৰা আপোনালোকক এটা কথা কৈ আছিলোঁ যে দ্বিতীয় অফিচসমূহৰ পৰা আমি গাড়ী লাইচেন্সৰ পাৱাৰটো আঁতৰাই লৈ গৈ আমি এটা নতুন ব্যৱস্থা কৰিব খুজিছোঁ য'ত নেকি এটা এক্ৰেডিটেড ড্ৰাইভাৰ ট্ৰেইনিং চেণ্টাৰ আৰু অট'মেটেড ড্ৰাইভিং টেষ্টিং ট্ৰেক অৰ্থাৎ এটা ডাঙৰ টেষ্টিং ট্ৰেক থাকিব তাতে মেচিন বা বিভিন্ন ব্যৱস্থা থাকিব লাইচেন্স যাক লাগিব তেওঁলোক তাতে পৰীক্ষা দিব আৰু তেওঁলোকক এই ইনষ্টিটিউটখনেই লাইচেন্স দি দিব তাত আৰু দ্বিতীয় চহীৰ কোনো প্ৰয়োজন নহ'ব আজি কেবিনেটে এই ব্যৱস্থাটোত মঞ্জুৰি দিছে আৰু প্ৰত্যেক সমষ্টিতে এশ ছাব্বিছটা সমষ্টিত এশ ছাব্বিছখন ড্ৰাইভিং ইনষ্টিটিউট খোলাৰ বাবেও কেবিনেটে অনুমোদন দিছে আমাৰ অসমৰ যিকোনো যুৱকে চৰকাৰৰ পৰা আবেদন কৰি এই ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউটৰ বাবে মঞ্জুৰি ল'ব পাৰিব আমাৰ ৰাজ্যত এশ ছাব্বিছখন ড্ৰাইভিং ট্ৰেইনিং ইনষ্টিটিউট হ'ব আৰু অট'মেটেড ড্ৰাইভিং ট্ৰেক থাকিব প্ৰত্যেক জিলাত এখনকৈ যাতে ল'ৰা ছোৱালী আৰু সৰু সুৰা কামৰ বাবে তেওঁলোকে ডি টি অফিচত গৈ কষ্টৰ সন্মুখীন হ'ব নালাগে ঠিক সেইধৰণে শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় আইনখনতো আজি আমি এটা বিশেষ সংশোধন আনো এতিয়াৰ পৰা অসমত নাৰ্ছিং কলেজ ডেণ্টেল কলেজ ফাৰ্মাচী ইনষ্টিটিউট এইবিলাক খুলিবৰ বাবে প্ৰথমতে নেশ্যনেল চিকিউৰিটি এংগুলৰ পৰা ক্লিয়াৰেঞ্চ ল'ব লাগিব অৰ্থাৎ ৰাষ্ট্ৰীয় নিৰাপত্তাৰ দৃষ্টিৰে এই ইনষ্টিটিউটবিলাক ৰাষ্ট্ৰৰ ভাবুকিৰ নহয় বুলি গৃহ বিভাগে প্ৰমাণ পত্ৰ দিয়াৰ পিছতহে আমি অসমত এতিয়াৰ পৰা নাৰ্ছিং স্কুল বা ডেণ্টেল স্কুল ফাৰ্মাচী স্কুল লেবৰেটৰী টেকনিছিয়ান ইনষ্টিটিউট এইবিলাক আমি খুলিব পাৰিম আৰু ইয়াৰ লগে লগে এই ইনষ্টিটিউটবিলাকে ৰাষ্ট্ৰৰ ধৰ্ম নিৰপেক্ষ নীতি মানিব লাগিব প্ৰত্যক্ষ বা পৰোক্ষভাৱে ধৰ্মান্তৰকৰণৰ লগত নিজক জড়িত কৰিব নোৱাৰিব যিটো প্ৰাইভেট ইউনিভাৰ্চিটি বিল আনিছিলোঁ আজি সেই একেটা বিল আমি শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ ছাইন্সত আনিছোঁ যাতে ইউনিভাৰ্চিটিয়ে এফিলিয়েশ্যন দিয়াৰ আগতে এই নিয়মকেইটা পালন কৰে আজি কেবিনেটত আৰু এটা আমি সিদ্ধান্ত লৈছোঁ যিটো আমাৰ ভৱিষ্যতৰ কাৰণে খুব ইম্পৰ্টেণ্ট সেইটো হ'ল যে অসমৰ মেডিকেল কলেজ এণ্ট্ৰেন্স এক্সামিনেশ্যনক লৈ আমাৰ কিছু ৰাইজৰ মাজত চিন্তা চৰ্চা এটা চলি আছিলে ইমান দিনে বহুকেইজন মেডিকেল কলেজৰ প্ৰফেচাৰে আমাক কৈছে যে যিবিলাক ষ্টুডেণ্ট এডমিশ্যন হৈছে বহুত নম্বৰ পাইছে কিন্তু তেওঁলোকৰ ব্যৱহাৰিক বা শৈক্ষিক জ্ঞান একেবাৰে সীমিত ইমান ডাঙৰ কম্পিটিশ্যনত তেওঁলোকে চিট পায় কিন্তু যিমান মেৰিটেৰিয়াছ বুলি ভবা যায় কলেজত তেওঁলোকক সিমান মেৰিটেৰিয়াছ বুলি দেখা নাযায় এই বিষয়টো আমি স্পেচিয়েল ব্ৰাঞ্চক আজি ডেৰ বছৰমানৰ পৰা ইনকুৱাৰী কৰাৰ কাৰণে আমি নিৰ্দেশ দিছিলোঁ তেখেতসকলে আমাক জনালে যে মেডিকেল কলেজৰ এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ একজামিনেশ্যন চেণ্টাৰবিলাক মেইনলি প্ৰাইভেট ইনষ্টিটিউটবিলাকত আছে যেনেকৈ কটন কলেজিয়েটত নাই একাডেমীত নাই কিন্তু হোজাই তিনিখন প্ৰাইভেট স্কুলত চেণ্টাৰ আছে হাইলাকান্দিটো এখন প্ৰাইভেট স্কুলত চেণ্টাৰ আছে দিল্লীয়ে চলাই কাৰণে আমি এই কথাবিলাক ইমান দিন যোৱা নাছিলোঁ এতিয়া আমি তিনিটা সিদ্ধান্ত লৈছোঁ কেন্দ্ৰীয় চৰকাৰক অনুৰোধ কৰিবৰ কাৰণে যে এইবাৰ মেডিকেল ট্ৰেঞ্চৰ টেষ্টৰ এণ্ট্ৰেন্স অকল চৰকাৰী বিদ্যালয়ত হ'ব নাম্বাৰ দুই এই এণ্ট্ৰেন্সক যেনেকৈ এ ডি আৰ ই পৰীক্ষাত ডি চি আৰু এছ পিয়ে নিৰীক্ষণ কৰে তেনেকৈ এ ডি আৰ ই পৰীক্ষাৰ দৰে ডি চি আৰু এছ পিৰ প্ৰত্যক্ষ নিয়ন্ত্ৰণত হ'ব আৰু বায়'মেট্ৰিক টেষ্ট যাতে ষ্টুডেণ্টে কৰিহে এক্সাম হলত সোমাব পাৰি গতিকে মই ভাবোঁ যে এইখিনি ব্যৱস্থা ল'লে আমি মেডিকেল এডমিশ্যনৰ প্ৰক্ৰিয়াটো আমি স্বচ্ছ কৰিব পাৰিম কিন্তু এই গোটেই কামবিলাক কেন্দ্ৰীয় চৰকাৰে কৰে গতিকে আমি আজি মুখ্য সচিবক অথৰাইজ কৰিছোঁ যাতে আপোনালোকে ডাইৰেক্টৰ নেশ্যনেল টেষ্টিং অথৰিটিৰ লগত যোগাযোগ কৰে আপুনি আৰু কেবিনেটৰ সিদ্ধান্তখিনি তেওঁলোকক জনায় আৰু মই নিজেও কেন্দ্ৰীয় মানৱ সম্পদ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ সৈতে বিষয়টো আলোচনা কৰিম আজি আপোনালোকে জানে যে যোৱা আমাৰ চৰকাৰৰ প্ৰচেষ্টাত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদত চৰাইদেউক আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ লৈ যাব পাৰিলোঁ আজি কেবিনেটে মাজুলী আৰু শিৱসাগৰত আমি খুব অগ্ৰাধিকাৰ ভিত্তিত বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ লৈ যাবৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ এতিয়াৰ পৰা অসমৰ নমিনেশ্যন হিচাপে আমি দুটা কেটেগৰীত দুটা নমিনেশ্যন দিম এটা কেটেগৰীত মাজুলী যাব এটা কেটেগৰীত শিৱসাগৰ যাব মই ভাবোঁ যে আমি চৰকাৰে খুব ভালকৈ প্ৰচেষ্টা কৰিলে এই দুয়োটা অঞ্চলকে আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰত সমাহিত কৰিব পাৰিম মই ইয়াৰ ক্ষেত্ৰত যিমান টেকনিকেল টীম লাগিব বা যাৱতীয় খৰচ লাগিব যাৱতীয় অধ্যয়ন লাগিব এই গোটেইখিনি দায়িত্ব ৰাজ্য চৰকাৰে ল'ব যাতে মাজুলী আৰু শিৱসাগৰক দুটা বেলেগ বেলেগ কেটেগৰীত আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈকে লৈ যাব পাৰোঁ এই কেবিনেটে আজি এই সিদ্ধান্তখিনি গ্ৰহণ কৰে আজি আমাৰ কেবিনেটে এই বছৰত অসম বৈভৱ অসম গৌৰৱ অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা প্ৰাপ্তসকলৰো নাম চূড়ান্ত কৰে অহা ত্ৰিছ মাৰ্চত অসম বৈভৱ অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ব এই বছৰ অসম বৈভৱ বঁটাৰ বাবে অৱসৰপ্ৰাপ্ত লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাক ৰাজ্য চৰকাৰে মনোনীত কৰিছে অসমৰ ব্যক্তিয়ে সেনাবাহিনীত ইমান গুৰুত্বপূৰ্ণ পথ দক্ষতা সহকাৰে নিৰ্বাহন কৰাৰ উদাহৰণ আমাৰ ৰাজ্যত আগত নাছিলে সেয়ে লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতালৈ আমি এইবাৰ অসমৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ বঁটা আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অসম সৌৰভ বঁটাৰ বাবে আমি যিখিনি ব্যক্তিৰ নাম নিৰ্বাচন কৰিছোঁ তেওঁলোকৰ নাম মই ক'ব খুজিছোঁ প্ৰথম আমি অসম সৌৰভ বঁটাৰ বাবে টি চি এছ টাটা কনচাল্টেঞ্চি ছাৰ্ভিচৰ প্ৰাক্তন চেয়াৰমেন ডক্টৰ এছ ৰামদৌৰাইক মনোনীত কৰিছোঁ এখেতক মনোনীত কৰাৰ মূল উদ্দেশ্যটো হ'ল যে অসমত ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰ্মেশ্যন টেকন'লজি স্থাপন কৰাত তেখেতে এক অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল আৰু ছয় বছৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজিৰ তেখেত অধ্যক্ষ হিচাপে দায়িত্ব পালন কৰিছিলে ডক্টৰ এছ ৰামদুৰাই হি ইজ দ্য ফাউণ্ডিং চেয়াৰমেন অফ টি চি এছ টাটা কনচালটেঞ্চি ছাৰ্ভিচ আৰু আমাৰ গুৱাহাটীৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰ্মেশ্যন টেকন'লজিৰ তেওঁ অধ্যক্ষৰ দায়িত্ব পালন কৰিছিলে ছবছৰ ধৰি আৰু নীৰৱে কাম কৰিছিলে আজি ইমান ডাঙৰ ইনষ্টিটিউট এখন হ'ল তেওঁৰ বহুত কণ্ট্ৰিবিউশ্যন আছে আৰু কেতিয়াও সংবাদ মাধ্যমৰ সন্মুখত নহাকৈ তেওঁ নীৰৱে অসমত অহা যোৱা যোৱা ছবছৰ ধৰি কৰি আছিলে গতিকে তেখেতক আমি এই সন্মান প্ৰদান কৰিছোঁ যোৱা বছৰ অসমৰ পৰা দুগৰাকী বিজ্ঞানীয়ে ভাটনাগৰ বঁটা পাবলৈ সক্ষম হৈছিল ডক্টৰ বাপী পাল আৰু ডক্টৰ পুৰবী শইকীয়া এই দুয়োগৰাকীয়ে ভাটনাগৰ বঁটা প্ৰাপ্ত এই দুয়োগৰাকীকে আমি অসম সৌৰভ বঁটাৰ বাবে আমি মনোনীত কৰিছোঁ আমাৰ অসমৰ প্ৰখ্যাত সংগীত শিল্পী দীপেন বৰুৱা ডাঙৰীয়াক কেবিনেটে অসম সৌৰভ বঁটাৰ বাবে মনোনীত কৰিছে ইয়াৰ লগতে অসমৰ ভ্ৰাম্যমান নাট্য মঞ্চৰ এগৰাকী উজ্জ্বল এটা উজ্জ্বল নাম শ্ৰী হেমন্ত দত্তকো এইবাৰ ৰাজ্য চৰকাৰে অসম সৌৰভ বঁটাৰ বাবে মনোনীত কৰিছে ইয়াৰ উপৰিও আমাৰ ভাৰতৰ মহিলা ক্ৰিকেট দলত স্থান লাভ কৰা শ্ৰীমতী উমা ছেত্ৰীকো এই বছৰৰ অসম সৌৰভ বঁটাৰ বাবে মনোনীত কৰা হৈছে অসম গৌৰৱ বঁটা ইয়াতে প্ৰথমগৰাকী অসম গৌৰৱ বঁটাৰ বাবে আমি মনোনীত কৰিছোঁ শ্ৰীমতী ফুলেশ্বৰী দত্ত তেখেত লখিমপুৰত শগুনৰ সংৰক্ষণৰ কাৰণে তেখেতে যথেষ্ট কাম কৰি আছে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি পাবলৈও তেখেতে সক্ষম হৈছে ইয়াৰ পিছত এগৰাকী অসমৰ জীয়ৰী মীনাক্ষী দাস ভাৰতৰ চৌষষ্ঠিখন বিশ্বৰ চৌষষ্ঠিখন ৰাষ্ট্ৰলৈ তেওঁ মটৰ বাইকিং কৰিছে এটা ডাঙৰ মেছেজ দিছে মীনাক্ষী দাসকো আমি অসম গৌৰৱ বঁটাৰ বাবে মনোনীত কৰিছো আমাৰ আপোনালোকে জানে যে এইবাৰ আই পি এলৰ ফুটবলত অসমৰ যুৱক পাৰ্থ সুন্দৰ গগৈ তেওঁ ফৰৱাৰ্ডিং ফৰৱাৰ্ডত খেলে ষ্ট্ৰাইকাৰ হয় তেখেতক আমি অসম গৌৰৱ বঁটাৰ বাবে মনোনীত কৰিছোঁ আই এছ এল আই পি এল নে আই এছ এল আমাৰ ধুবুৰীৰ যিটো তেৰাকটা শিল্প সেই তেৰাকটা শিল্পত এগৰাকী প্ৰসিদ্ধ শিল্পী হ'ল শ্ৰীধীৰেন্দ্ৰনাথ পাল শ্ৰীধীৰেন্দ্ৰনাথ পাললৈ এইবাৰ আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ সৰ্থেবাৰীৰ যিটো আমাৰ বেল এল মেটেল ইণ্ডাষ্ট্ৰী আছে বা আমাৰ থলুৱা কাঁহ পিতলৰ উদ্যোগ আছে সেই উদ্যোগৰ এগৰাকী বিশিষ্ট শিল্পী বা আমি যাক শিল্প বুলি ক'ম হৰিদাস দাস হৰিদাস দাস হৰ্থেবাৰী বেল মেটেল ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৰিদাস দাসলৈকৈ এইবাৰ আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ শ্ৰী বিনং তেৰণ এগৰাকী শিক্ষিত যুৱক কাৰ্বি আংলঙৰ মাঞ্জাত তেখেতে ল'ৰা ছোৱালীয়ে যাতে বিভিন্ন আই এছ আই পি এছ এ পি এছ পাব পাৰে খুব নীৰৱে এটা বিনামূলীয়া কোচিং চেণ্টাৰ চলায় গতিকে শ্ৰী বিনং তেৰঙকো এইবাৰ আমি অসম গৌৰৱ বঁটাৰে সন্মানিত কৰিছো শ্ৰীভূমি জিলাৰ নজৰুল হক তেওঁক একোৱা কালচাৰত খুব ডাঙৰ কাম কৰি আছে বহুত যুৱক যুৱতীক তেখেতে কৰ্ম সংস্থাপনৰ বাট দেখুৱাইছে আৰু তেখেত আমাৰ অসম চৰকাৰে এপাৰ্টৰ উদ্যোগত আমি তেখেতক প্ৰথম প্ৰমোট কৰিছিলোঁ আজি এগৰাকী তেখেত সফল ব্যৱসায়লৈ ৰূপান্তৰ হৈছে শ্ৰী নজৰুল হক শ্ৰীভূমি জিলাৰ তেখেতকো আমি এইবাৰ অসম গৌৰৱ বঁটাৰে সন্মানিত কৰিছোঁ বিশ্বজিত বৰা যোৰহাটৰ যুৱক তেখেতে কৃষিত ইণ্টিগ্ৰেটেড যিটো এগ্ৰিকালচাৰেল ফাৰ্মিং বুলি কয় তাত তেখেত যথেষ্ট সফল হৈছে আমি শ্ৰী বিশ্বজিত বৰালৈ এইবাৰ অসম গৌৰৱ তেখেত যোৰহাটৰ তেখেতলৈ আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ অসমত আজি যি দুগ্ধ বিপ্লৱ আৰম্ভ হৈছে সেই দুগ্ধ বিপ্লৱ আমি সকলোৱে জানো বজালিৰ পৰাই আৰম্ভ হৈছিলে আৰু এই বজালী দুগ্ধ বিপ্লৱত শ্ৰী ভাৰত কলিতাৰ এক অনবদ্য বৰঙণি আছে বজালীত তেওঁক মানুহে অসমৰ কোৰিয়ান বুলিয়েই একপ্ৰকাৰে সম্বোধন কৰে আমি শ্ৰী ভাৰত কলিতাক এইবাৰ আমি এই বঁটা অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ অসমৰ বড়ো জনগোষ্ঠীৰ সাহিত্য সংস্কৃতি শিল্পক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত বৰলাংফা নাৰ্জাৰী এটা খুব ডাঙৰ নাম শ্ৰী বৰলাংফা নাৰ্জাৰীলৈ এইবাৰ আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ শ্ৰীৰাম চাচনী অসমৰ চাহ জনগোষ্ঠীৰ লোকনৃত্যৰ ক্ষেত্ৰত তেখেত এগৰাকী অগ্ৰণী এইবাৰ ঝুমুৰৰো তেখেত এক্সপাৰ্ট কমিটিৰ সদস্য আছিল আৰু এটা অতি সন্মানীয় নাম ৰাম চাচনীকো আমি অসম গৌৰৱ বঁটালৈ আমি মনোনীত কৰিছোঁ আপোনালোকে জানে যে কেইদিনমানৰ পৰা অ'লা যিটো টি সেই ধৰণৰ নামেৰে উপমূন্য বৰকাকতি ষ্টাৰ্টআপে পূৰা বিশ্বজুৰি নাম পাবলৈ সক্ষম হৈছে আমি অসমৰ এগৰাকী সফল ষ্টাৰ্টআপ উপমূণ্য বৰক বৰকাকতিলৈ অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ অসমৰে এটা ষ্টাৰ্টআপ জেৰান বুলি কয় তেওঁলোকে খুব ধুনীয়া ইটা নিৰ্মাণ কৰে ছাষ্টেইনেবল ইটা মুম্বাইতো গৈ এইগৰাকী যুৱকে অফিচ খুলিছে আৰু খুব ভাল ফাণ্ডিং পাইছে ডেভিড প্ৰতিম গগৈ জেৰণ্ডৰ ষ্টাৰ্টআপ যোনে আৰম্ভ কৰিছিলে ডেভিড প্ৰতিম গগৈলৈ এইবাৰ আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ এইবাৰ প্ৰথমবাৰৰ বাবে আমি তিনিটা অনুষ্ঠানলৈ অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ এনে আমি ব্যক্তিলৈ আগবঢ়াওঁ এইবাৰ আমি তিনিটা অনুষ্ঠানক আগবঢ়াইছোঁ এটা হৈছে চোৰেন এহেম আমাৰ এওঁলোকে কলিয়াবৰৰ কাষত কাজিৰঙাৰ কাষত য'ত আগতে গড় চিকাৰ হৈছিল সেই জেগাত এটা হোম ৰেষ্টুৰেণ্ট চলাই য'ত থলুৱা খাদ্য পৰিৱেশন কৰা হয় আৰু পৰ্যটকৰ কাজিৰঙাত ই এটা ডাঙৰ আকৰ্ষণৰ কেন্দ্ৰ আৰু এইটো এটা অনুষ্ঠানে কৰে ব্যক্তিয়ে নহয় আৰু কাৰ্বি খোৱা তেওঁলোকে বনায় এই চোৰাণ আহেমক নাটুৰডা ইক' ডেভেলপমেণ্ট কমিটি এণ্ড ইগনাম এচএচি ট'টেল যিটো চোৰেং আহেম হ'ল দোকানখনৰ মানে ৰেষ্টুৰেণ্টখনৰ নাম আৰু নাটুৰডংগংগা ইক' ডেভেলপমেণ্ট কমিটি এণ্ড ইনগাম এচএচ জিং নতুন ডংগা এওঁলোকক আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ আপোনালোকে জানে যে বাৰ বাৰেকুৰি গাঁৱত যিটো হলগ জীৱনৰ সংৰক্ষণৰ কাৰণে যি প্ৰচেষ্টা আগবঢ়াইছিল তাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মন কী বাতত শলাগ লৈছিল বাৰেকুৰি ইক' ডেভেলপমেণ্ট ছচাইটি তিনিচুকীয়া জিলাৰ এই বাৰেকুৰি ইক' ডেভেলপমেণ্ট ছচাইটিকো এইবাৰ আমি অসম গৌৰৱ বঁটাৰে আমি সন্মানিত কৰিব খুজিছোঁ নগাঁও জিলাৰ মেন এলিমেল কনফ্লিক্ট তাক দূৰ কৰিবৰ কাৰণে নেপিয়াৰ গছ গছ লগাই যি এটা উইদাউট ভায়লেঞ্চ হাতীৰ ওপৰত ভায়লেঞ্চ নকৰাকৈ যি মেন এলিমেণ্ট কনফ্লিক্ট ৰিজল্ভ কৰাত আগভাগ লৈছিল সেইটো আছিল হস্তিবন্ধু এন জি অ' এই হস্তিবন্ধু এন জি অ'ৰ সফলতাৰ বিষয়েও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁৰ মন কী বাতত উল্লেখ কৰিছিলে এই হস্তিবন্ধু এন জি অ' লৈও এইবাৰ আমি অসম গৌৰৱ বঁটা আগবঢ়াইছোঁ অসম বৈভৱ অসম সৌৰৱ অসম গৌৰৱ এই আটাইকেইটা বঁটা অসমৰ ৰাজ্যপাল শ্ৰীলক্ষ্মণ প্ৰসাদ আচাৰ্য ডাঙৰীয়াই অহা ত্ৰিছ মাৰ্চত আগবঢ়াব আপোনালোকে জানে যে অসম বৈভৱ বঁটাৰ যিজনে বঁটা লাভ কৰে তেওঁক ৰাজ্য চৰকাৰে পাঁচ লাখ টকা আগবঢ়ায় তেওঁৰ মেডিকেল ট্ৰিটমেণ্টৰ বাবে ৰাজ্য চৰকাৰে দায়িত্ব লয় আৰু ৰাজ্য চৰকাৰৰ অতিথিশালা আদিতো তেখেতক আমি তেখেতসকলক চৰকাৰী নিৰিখত ৰখাৰ ব্যৱস্থা কৰোঁ আৰু অসম ৰাজ্যিক পৰিবহণ নিগমে বিনামূলীয়া বাছৰো ব্যৱস্থা কৰে অসম সৌৰভ বঁটা একেধৰণৰ সুবিধাই থাকে খালী বঁটা চাৰি লাখ টকাৰ আৰু অসম গৌৰৱ বঁটা তিনি লাখ টকা দিয়া হয় বাকী সুবিধাবিলাক একেধৰণে আগবঢ়োৱা হয় আমি ভাবোঁ যে আজি ৰাজ্য চৰকাৰৰ কেবিনেটে যিখিনি বৰেণ্য ব্যক্তিক অসম বৈভৱ অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা দিবলৈ সিদ্ধান্ত লৈছে মই ভাবোঁ তেখেতসকলৰ অসমৰ সামূহিক অসম ৰাজ্য আৰু আমাৰ জনগণলৈ যি অনবৈদ্য বৰঙণি আছে তাৰ এক ক্ষুদ্ৰ স্বীকৃতি মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আৰু মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু আমাৰ অজন্তা নেওগ ডাঙৰীয়ানী এই চাৰিগৰাকী আমাৰ কেবিনেট ছাবকমিটি আছিল তেখেতসকলে বিভিন্ন স্থানৰ পৰা অহা পৰামৰ্শবিলাকক সমাহিত কৰি স্কিনিং কমিটিয়ে দিয়া পৰামৰ্শ গোটেইবিলাক চোৱাৰ পিছত এই কেবিনেট ছাব কমিটিখনে এই বঁটা প্ৰাপ্ত নামসকল নামখিনি ঠিৰাং কৰিছিল আৰু আজি তাক কেবিনেটে অনুমোদন দিয়ে আপোনালোকে যদি কিবা সুধিব খোজে সুধিব পাৰে মোৰ মুঠতে গোটেইখিনি ধুনীয়াকৈ কৈয়ে দিছোঁ সুধিবলগীয়া বিশেষ একো নাই সকলোকে ধন্যবাদ